আপুনি চাই আছে দ্য মর্নিং শ্ব'ৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ জনাম। আঘাতপ্ৰাপ্ত হৈছে চিনেমাৰ শ্বুটিঙৰ মাজতে বিগ বি অমিতাভ বচ্চন। শ্বুটিঙৰ সময়ছোৱাতে আঘাতপ্ৰাপ্ত হ'ল অমিতাভ বচ্চন। কামিহাৰৰ মাংসপেশী ফাটিছে অমিতাভ বচ্চনৰ আৰু তেওঁ বৰ্তমান হায়দৰাবাদত তেওঁ যি শ্বুটিঙৰ নিয়োজিত হৈ আছিল, হায়দৰাবাদত যি তেওঁৰ শ্বুটিং চলি আছিল নতুন ছবি প্ৰজেক্ট কে নামৰ ছবিখনৰ বাবে, আৰু সেই ছবিৰ শ্বুটিঙৰ মাজতে তেওঁ একশ্যন চিনৰ মাজতে তেওঁ আঘাতপ্ৰাপ্ত হ'ল। হায়দৰাবাদৰ হাস্পাতালত তেওঁ ভৰ্তি কৰোৱা হৈছিল প্ৰাৰম্ভিকভাৱে, আৰু তাৰপিছত হায়দৰাবাদৰ পৰা মুম্বাইৰ ঘৰলৈ লৈ যোৱা হৈছে অমিতাভ বচ্চনক। একশ্যনৰ দৃশ্যত এতিয়া শ্বুটিং কৰি আছিল যি সময়ত আঘাতপ্ৰাপ্ত হ'ল বিগ বি, আৰু ঘটনাৰ বাবে বিগ বিৰ সকলো শ্বুটিং ইতিমধ্যে বাতিল কৰা হৈছে। তেওঁ ইতিমধ্যে ব্লগ কৰি লিখিছে কথাখিনি, তেওঁৰ কি ধৰণে তেওঁ অসুস্থ হৈছে বা বৰ্তমান তেওঁ যে আঘাতপ্ৰাপ্ত এইখিনি কথা তেওঁ নিজেও লিখিছে। আৰু আঘাতপ্ৰাপ্ত বিগ বি অমিতাভ বচ্চন শ্বুটিঙৰ সময়ত আঘাতপ্ৰাপ্ত অমিতাভ বচ্চন হায়দৰাবাদত শ্বুটিং চলি আছিল তেওঁৰ আহিবলগীয়া ছবি এখনৰ আৰু প্ৰজেক্ট কে নামৰ ছবিখনৰ শ্বুটিং চলি থকাৰ মাজতে যেতিয়া একশ্যন চিনৰ শ্বুটিং কৰি আছিলে, দৃশ্যগ্ৰহণ চলি আছিল, ঠিক তেতিয়াই কামিহাৰৰ মাংসপেশী ফাটিল অমিতাভ বচ্চনৰ, তেওঁ আঘাতপ্ৰাপ্ত হৈছে। হায়দৰাবাদত প্ৰথমে ভৰ্তি কৰোৱা হয় তেওঁক, আৰু তাৰপিছত তেওঁক হায়দৰাবাদত চিকিৎসা প্ৰদান কৰাৰ পিছতে মুম্বাইৰ ঘৰলৈ লৈ যোৱা হৈছে।